গুড মৰ্ণিং, ডিম্পী বৰুৱাৰ অন্য এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? ভালে আছেনে? মোৰ ভালেই। আপোনালোকে কমেণ্ট কৰি জনাবচোন আপোনালোকৰ খবৰ কি। আজি মই কেইবাদিনো ভিডিঅ' দিয়া নাই। আজি ভাবিলোঁ মই দিনটোনো কি কৰোঁ আপোনালোকক দেখাওঁ। এইখন আমাৰ ঘৰৰ কাষতে থকা পথাৰখন, আপোনালোককো অকণমান দেখাই দিছোঁ। ভিডিঅ'টো আজি মই ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ। এই দিনটো মই কি কৰোঁ, ক'ত যাওঁ, তাকে বোলো অকণমান আপোনালোকক দেখাওঁ। আপোনালোকৰ মাজলৈ ভিডিঅ' নিদিলেও মনটো ভাল নালাগে। ঠিক আছে, মই তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব। যদিহে আপোনালোক মোৰ চেনেলত নতুন, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক পাই থাকিব। এতিয়া মই বনাবলৈ লৈছোঁ বেচনৰ পকোৰা। বেটা স্কুললৈও যাব, তাক টিফিনতো দিব লাগে, সেইকাৰণে ভাবিলোঁ চিম্পুলকৈ বেচনৰ পকোৰাকে তাকো বনাই দিওঁ, আমিও চাহৰ লগত খাব পাৰিম। মই কেইটামান পাঁচফোৰণ মছলা লৈ লৈছোঁ আৰু কেইখিলামান নৰসিংহৰ পাতো দি দিম, অকণমান চেণ্টটো ভাল আহে। এইখিনি মই কাটি থৈছিলোঁ পিঁয়াজ, সেইখিনি এতিয়া মই মিহলাই ল'ম। হালধি আৰু নিমখ দি মই এতিয়া মিলাই ল'ম। এতিয়া মই পানী দি এইখিনি হাতেৰে সানি ল'ম ভালকৈ। মই ইয়াত জলকীয়া নাই দিয়া, কাৰণ বেটাই খাব, তাক টিফিনত দি পঠাব লাগিব, সেইকাৰণে জলকীয়াটো মই নাই দিয়া। এইখিনি হৈ গ'ল ৰেডি। এনেকৈ চাওক, সকলো বনাই কৰি এতিয়া মই আজৰি হ'লোঁ আৰু এয়া ভাত বাঢ়ি লৈছোঁ খাবলৈ। এতিয়া ভাত খাই যাম মই দোকানলৈ। এয়া আজিৰ ভাত মাছ আছিল। দোকান আহি পালোঁহি, দোকানৰ মুখতে আমাৰ সদায় ডেইলি বজাৰ বহে, তেওঁ আজি আনিছিলে এয়া পনিয়ল। আপোনালোকে দেখিছেনে বাৰু, এয়া আজিকালি পাবলৈ নোহোৱা হৈছে। মই বহুত দিনৰ মই দেখি এনেকৈ অকণমান ভিডিঅ' লৈ ল'লোঁ, খাই চোৱা নাই কিন্তু খাম এতিয়া, আপোনালোকক দেখাই লৈছোঁ ফাৰ্ষ্ট। তেওঁ লেটেকুও আনিছে, এইখিনি লেটেকু কিমান ধুনীয়া হৈ আছে। তাৰপাছতে মই বেটাক আনিলোঁগৈ স্কুলৰ পৰা। স্কুল ছুটি হোৱাৰ পিছত গ'লোঁগৈ ভণ্টিৰ ঘৰলৈ। ভণ্টিৰ গাটো যে বেয়া আছিলে আপোনালোকক কৈছিলোঁ যে, তাইক খবৰ এটা লৈ আহিলোঁ।
তাৰ পাছতে ৰলোহি আমি ৰাস্তাৰ কাষতে বনাই থৈছে বাটৰুৰ জিৰণি চৰা আমাৰ গাঁৱৰে হয় জেতুকাৰ জেং বিহু দলটিয়ে মানে এইটো বনাইছে এইখিনি কৰিছে বহুত ভাল কাম কৰিছে তেওঁলোকে বেটাক স্কুলৰ পৰা আনি কাপোৰ কানি চেঞ্জ কৰি অলপ দেৰি ৰোৱাৰ পাছত আকৌ আহিলোঁ ওচৰৰ মানুহৰ ঘৰতে আত্মসহায়ক গোটৰ মানে আমাৰ মিটিং আছে আজি তালৈ বুলি আকৌ আহিলোঁ এয়া চাওক এয়া টিকলিটো এয়া ঘাঁহ খাই আছে টিকলি নহয় ঘৰ পোৱালি এয়া আমি এতিয়া পালোঁ এয়া আমি সকলো বহি আছোঁ গোটৰ মিটিং কথা বতৰাবোৰ আলোচনা হৈ আছে এয়া এয়া চাহ আনিলে এতিয়া চাহ খাম আমি সকলোৱে বিস্কুট খুৰমা এয়া পইচা দিব লাগিব এখন জাতীয় পতাকাত 50 টকা কোনোবা আছে নেকি আত্মসহায়ক গোটত জনাবচোন কমেণ্ট কৰি ঠিক আছে চাহ খাই লওঁ আকৌ লগ পাই আছোঁ তেতিয়াহ'লে আজিলৈ চবকে বাই বাই আৰু দেই আজিলৈ বাই বাই এইখন লৈ ল'লোঁ 50 টকা দি কি যে হ'ব 50 টকা আৰু দেই এইখন এখন আমাৰ ঘৰৰ ওচৰতে থকা হস্পিটেল হয় এইখন বহুত পুৰণি কিন্তু আজিলৈ এইখন সম্পূৰ্ণ হৈ নুঠিলে মই আহিলোঁ এতিয়া দোকানলৈ আৰু আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ যদিহে মোৰ ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম বাই বাই